নমস্কার, আপোনালোকৰ মাজলৈ আজি খুব ধুনীয়া এটা টেষ্টি আৰু হেলদি চাটনি ৰেচিপি লৈ আহিছোঁ। আৰু আপোনালোকে যদি এই চাটনিবিধ এনেদৰে খোৱা নাই তেতিয়াহ'লে এবাৰ খাই চাবচোন। এবাৰ খোৱাৰ পাছত আৰু বাৰে বাৰে খাই থাকিব মন যাব। এয়া চাওক, মই ধুনীয়াকৈ বনাই ৰেডি কৰি লৈছোঁ, এতিয়া আমি ভাতৰ লগত খাম। আৰু বলকচোন, মই চাটনিবিধ কেনেধৰণে বনালোঁ, কি কি লৈছোঁ তাকে দেখুৱাওঁ। এয়া মই বাদাম লৈছোঁ এবাটি আৰু জলকীয়া লৈছোঁ। আপোনালোকে জ্বলা যিমান খায় সিমানেই ল'ব। আৰু দুফটা ডাঙৰ ডাঙৰকৈ নহৰু লৈছোঁ আৰু অকণমান আদা লৈছোঁ। আৰু এয়া চয়াবিন লৈছোঁ, চয়াবিন তিয়াই ভাজি লৈছোঁ। আৰু তিনিটা শুকান জলকীয়া লৈছোঁ। আপোনালোকে যদি কেঁচা জলকীয়া লয় তেতিয়াহ'লে ভাজি ল'ব, আৰু শুকান জলকীয়া ল'লে বেছি ভাল হয়। এয়া মোৰ মিক্সাৰ গ্ৰাইণ্ডাৰ লৈ লৈছোঁ, তাতে মই এতিয়া গ্ৰাইণ্ড কৰি ল'ম। আৰু গোটেইখিনি বস্তু মই গ্ৰাইণ্ডাৰটো ঢালি ল'ম আৰু তাতে অকণমান নিমখ দিম। নিমখখিনি দি এয়া চাওক মই লৈ লৈছোঁ, এতিয়া অকণমান নিমখ দিছোঁ সোৱাদ অনুযায়ী। এতিয়া মই গ্ৰাইণ্ড কৰি ল'ম। অকণমান পানী দিব যাতে ভাল ধৰণে গ্ৰাইণ্ড হয়। এয়া হৈ গ'ল আৰু এটা বাটিত ধুনীয়াকৈ উলিয়াই লৈছোঁ। এনেদৰে আপোনালোকে এবাৰ খাই চাবচোন, তাৰপাছত যদি ভাল নালাগে মোক কমেণ্ট কৰি ক'ব কেনেকুৱা পাইছে, সঁচাকৈ ভাল লাগিছে নে নাই। আৰু ইমান হেলদি আৰু ইমান টেষ্টি চাটনি নহয় এইবিধ, আপোনালোকে এবাৰ খাই চাব। এনেদৰে খালোঁ ভাতৰ লগতে, আজিৰ থালিখন এনেদৰে সজাই ল'লোঁ। আজিলৈ তেন্তে বাই বাই।